নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰী মুহূৰ্তত এটা অতিকৈ ডাঙৰ খবৰ লৈ আহিছোঁ কিন্তু ৰাজপথত আছোঁ এটাক মৰিয়াই মৰিয়াই হত্যা কৰা হৈছে প্ৰায় 50জনকৈ দুষ্কৃতিকাৰীয়ে প্ৰহাৰ কৰিছে আৰু থিতাতে নিহত হৈছে আছোঁ এটা অনিমেষ পুয়া এই মুহূৰ্তত খবৰ জনাইছোঁ যোৰহাটৰ ৰাজপথত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে যোৰহাটৰ ৰাজপথত আছোঁ এটাক নৃশংস হত্যা সামান্য দুৰ্ঘটনাক কেন্দ্ৰ কৰি প্ৰায় 50জনকৈ দুষ্কৃতিকাৰীয়ে প্ৰহাৰ কৰিছে আছোঁ এটা অনিমেষ পুয়াক ঘটনাস্থলীতে নিহত হৈছে গোলাঘাট জিলাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিকৰ শিক্ষা সম্পাদক অনিমেষ পুয়া এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাজপথত মৰিয়াই মৰিয়াই হত্যা কৰিছে এজন যুৱকক আৰু সংকটজনক অৱস্থাত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে আন দুজন নেতাক যোৰহাট ট্ৰাক ষ্টেণ্ডৰ সমীপত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আছোঁ নেতাক মৰিয়াই মৰিয়াই হত্যা কৰিছে এক সামান্য দুৰ্ঘটনাক কেন্দ্ৰ কৰি প্ৰায় 50জনকৈ লোকে গণপ্ৰহাৰ কৰিছিল আছোঁ নেতা অনিমেষ ভূঞাক আৰু থিতাতে নিহত হৈছে অনিমেষ ভূঞাক ভয়ংকৰ ঘটনা সংঘটিত হৈছে যোৰহাটৰ ৰাজপথত এই ঘটনা সংঘটিত হৈছে ইয়াৰ পাছতেই প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে কিয়নো এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে 50জনকৈ দুষ্কৃতিকাৰীৰ গণপ্ৰহাৰত থিতাতে নিহত হৈছে আছোঁ নেতা অনিমেষ ভূঞা গোলাঘাট জিলাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিকৰ শিক্ষা সম্পাদক আছিল অনিমেষ ভূঞা আৰু ইতিমধ্যে চিকিৎসকে অনিমেষ ভূঞাক মৃত বুলি ঘোষণা কৰিছে ঘটনাস্থলীৰ পৰা অনিমেষ ভূঞাক যোৰহাট জে এম চি এইচ লৈ প্ৰেৰণ কৰা হৈছিল আৰু চিকিৎসকে ইতিমধ্যে মৃত বুলি ঘোষণা কৰিছে অনিমেষ ভূঞাক আন দুজন আছোঁ নেতাক চিকিৎসালয়ত সংকটজনক অৱস্থাত ভৰ্তি কৰিছে স্থানীয় লোকে আৰু এই মুহূৰ্তত সেই খবৰ জনাই আছোঁ যোৰহাটৰ ৰাজপথত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এক সামান্য দুৰ্ঘটনা সংঘটিত হৈছিল আৰু সেই দুৰ্ঘটনাক কেন্দ্ৰ কৰি প্ৰায় 50জনকৈ লোকে গণপ্ৰহাৰ কৰিছে আছোঁ নেতাক আৰু দুষ্কৃতিকাৰীৰ প্ৰহাৰত থিতাতে নিহত হৈছে গোলাঘাট জিলাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিকৰ শিক্ষা সম্পাদক অনিমেষ ভূঞা জানিব পৰা মতে সংকটজনক অৱস্থাত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত আন দুজন নেতাক প্ৰেৰণ কৰা হৈছে যোৰহাটৰ ট্ৰাক ষ্টেণ্ডৰ সমীপত এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ খবৰ লাভ কৰা হৈছে আৰু ইয়াৰ পাছতেই প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যিহেতু এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে একাংশ দুষ্কৃতিকাৰীৰ গণপ্ৰহাৰৰ বলি হৈছিল অনিমেষ ভূঞা এক সামান্য দুৰ্ঘটনা সংঘটিত হৈছিল ৰাজপথত আৰু তাৰ পাছতে প্ৰথমতে বাকবিতণ্ড সৃষ্টি হয় আৰু সেই বাকবিতণ্ডাই পৰৱৰ্তী সময়ত মাৰপিটৰ ৰূপ লয় প্ৰায় 50জনকৈ লোকে গণপ্ৰহাৰ কৰিছিল অনিমেষ ভূঞা আৰু লগতে যি দুজন সতীৰ্থ আছিল সেই সতীৰ্থ দুজনক সংকটজনক অৱস্থাত জে এম চি এইচত ভৰ্তি কৰাৰ খবৰ লাভ কৰা হৈছে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে সেই মন্তব্য শুনক অনাকাংক্ষিত এটা অত্যন্ত দুৰ্ভাগ্যজনক এটা লজ্জাজনক ঘটনা আজি যোৰহাট নগৰত দিন দুপৰতে সংঘটিত হ'ল গোলাঘাটৰ তিনিজন যুৱক মৃদুস্মন্ত বৰুৱা অনিমেষ ভূঞা আৰু আন এজন যুৱক দুইজন মৃদুস্মন্ত বৰুৱা আৰু অনিমেষ ভূঞা ছাত্ৰ সন্থাৰ কৰ্মী আছিল মৃদুস্মন্ত বৰুৱা প্ৰতিনিধি টাইমৰ বৰ্তমান সাংবাদিক অনিমেষ ভূঞা ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক তেওঁলোকে যোৰহাটলৈ কিবা বিশেষ কামত তেওঁলোকৰ ব্যক্তিগত কামত আহিছিলে একে সময়তে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ আজি প্ৰতিবাদী কাৰ্যসূচী চলি আছিলে জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী চলি আছিলে কিছু সময় মানে প্ৰতিবাদী কাৰ্যসূচী শেষ হোৱাৰ কিছু সময় আগে আগে মোক মৃদুস্মন্ত বৰুৱাই ফোন কৰে যে আমাক এটা সৰু ঘটনাক কেন্দ্ৰ কৰি আমাক কিছুমান পাব্লিকে আমাক মাৰপিট কৰিছে অকণমান সহায় কৰক মই লগালগ কোনখিনিত বুলি সুধিলোঁ তেওঁ ক'লে যে নিৰ্মল চাৰিআলি পাৰ হৈ সেইখিনিতে 3-4 মিনিটৰ পিছতে আমাৰ ল'ৰাক তাত গৈ পেলাই উপস্থিত হ'লোঁ আমি পুলিচকো লগালগ অৱগত কৰিলোঁ যে এনেকুৱা এটা সাংঘাতিক ধৰণৰ ঘটনা ঘটিছে ইয়াৰ পিছত তিনিজন ল'ৰাকে প্ৰহাৰ কৰিলে এটা এক্সিডেণ্টৰ ঘটনাক এক্সিডেণ্টটো মৃদুস্মন্ত বৰুৱাকে ধৰি যি তিনিজন ল'ৰা আছিলে তেওঁলোকে এক্সিডেণ্টটো নাই হোৱা বুলি কৈছিলে আচলতে এজন নিজে সৰি পৰা মানুহক তেওঁলোকে তুলিহে দিছিলে কিন্তু ভুলবশতঃ এওঁলোকে তেওঁলোকক এক্সিডেণ্ট কৰা বুলি ভাবি এওঁলোকক নভবা নিচিন্তাকৈ সংস্কৃতিবান এখন সম্ভ্ৰান্ত জেগাৰ নাক কাণ শেষ কৰি মাৰপিট কৰিলে মাৰপিট কৰাৰ পাছত অতি দুৰ্ভাগ্যজনকভাৱে ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক অনিমেষ ভূঞা অকাল মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় যোৰহাট মেডিকেল কলেজত শেষ নিশ্বাস ত্যাগ কৰে এই সমগ্ৰ ঘটনাটো আচলতে আমি ক'বলৈ লাজ পাইছোঁ আমি একবিংশ শতিকাৰ তৃতীয় দশকত য'ত আমি ফিতাহি মাৰি ফুৰোঁ যে সাংস্কৃতিক ৰাজধানী যোৰহাট সম্ভ্ৰান্ত মানুহৰ ঠাই যোৰহাট সেই যোৰহাটত আজি ইমানটা বৰ্বৰ আক্ৰমণৰ এচাম পশুৰ এনেকুৱা ইমানটা বৰ্বৰ আক্ৰমণৰ বলি হৈ এজন সম্ভাৱনাপূৰ্ণ যুৱক এজন ছাত্ৰ নেতা অকালতে হেৰাই যাবলগীয়া হ'ল এই ঘটনাটোত লগত যোন জড়িত আছে কোনো কাৰণতে ক্ষমা কৰিব নোৱাৰি ইতিমধ্যে আমি জিলা আৰক্ষী অধীক্ষক উপায়ুক্তক আমি স্পষ্টভাৱে জনাই দিছোঁ 24 ঘণ্টাৰ ভিতৰত
প্ৰত্যেকজন দোষী সৰু হওক বৰ হওক প্ৰত্যেকজন দোষী যদি কাৰাগাৰৰ ভিতৰলৈ নাহে যোৰহাট স্তব্ধ কৰি দিয়া হ'ব স্পষ্ট কথা ইয়াতকৈ আৰু লজ্জাজনক ঘটনা যোৰহাটবাসীৰ কাৰণে একো হ'ব নোৱাৰে এখন সংস্কৃতিক নগৰী সাংস্কৃতিবান ঠাই যোৰহাট সম্ভ্ৰান্ত মানুহৰ ঠাই যোৰহাট এই যোৰহাটৰ ঐতিহ্যত কালিমা খান্দি গুণ গৰিমাত কালিমা খান্দি কেইটামান ৰক্তপিপাসু হয় কেইটামান পিশাচে যিধৰণে এটা নিৰ্দোষী ল'ৰাক হত্যা কৰিলে মাৰিবলৈ কুণ্ঠাপূৰ্ণ কৰিলে মানুহ এটা দিন দুপৰতে মাৰি পেলাব পাৰে গতিকে ইয়াতকৈ আৰু ডাঙৰ কথা একো হ'ব নোৱাৰে আমি স্পষ্টভাৱে জনাইছোঁ 24 ঘণ্টাৰ ভিতৰত এই দোষী কৰায়ত্ত হ'বই লাগিব আৰু আপোনালোকে মন্তব্য শুনিলে ভয়ংকৰ ঘটনা সংঘটিত হৈছে 24 ঘণ্টাৰ ভিতৰত দোষী কৰায়ত্ত কৰিবলৈ দাবী জনাইছে আছুৱে যোৰহাটৰ ট্ৰাক ষ্টেণ্ডৰ সমীপতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে যোৰহাটৰ উন্মুক্ত যুৱকৰ গণপ্ৰহাৰত মৃত্যু হৈছে গোলাঘাট জিলাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক অনিমেষ ভূঞা কেইজনমান যুৱকে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছিল আৰু তাৰ পাছতেই আৰক্ষীক খবৰ দিয়া হৈছিল কিন্তু তেতিয়ালৈ বহু পলম হৈছিল কিন্তু ঘটনাস্থলীতে মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে অনিমেষ ভূঞাক প্ৰায় 50 জনকৈ লোকে গণপ্ৰহাৰ কৰিছিল অনিমেষ ভূঞাক লগতে 2 সতীৰ্থক জেম চিটলৈ প্ৰেৰণ কৰা হৈছে সংকটজনক অৱস্থাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে যোৰহাটৰ ৰাজপথত এই ঘটনা কেনেদৰে সংঘটিত হবলৈ পালে তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে এক সামান্য দুৰ্ঘটনা কেন্দ্ৰ কৰি মাৰপিটৰ সৃষ্টি হৈছিল আৰু সেই মাৰপিটে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে অনিমেষ ভূঞাক